রাজ্যত মূল্য বৃদ্ধিয়ে এই মুহূর্তত জ্বলা কলা খুৱাইছে রাইজক। রাজ্যৰ চৌপাশে একেই পৰিৱেশ, সমান্তৰালকৈ তিনিচুকীয়াতো একেই পৰিৱেশ। তিনিচুকীয়াৰ এখন সাপ্তাহিক বজাৰত, যিটো আজি দেওবাৰ আৰু প্ৰতি দেওবাৰে সাপ্তাহিক বজাৰ হয়, তিনিচুকীয়াৰ জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা কৃষক আহি উপস্থিত হয় আৰু তেওঁলোকৰ যি থলুৱা সামগ্ৰী তেওঁলোকে লৈ আহে। নিজৰ বাৰীৰ যি খেতিপথাৰৰ নেমুৱে হওক, ৰঙালাও হওক, বিভিন্ন ধৰণৰ শাক পাচলি লৈ আহে। লৈ আহি এইখন সপ্তাহত সাপ্তাহিক বজাৰত যিহেতু তেওঁলোকে বিক্ৰী কৰে, আৰু এই মুহূৰ্তত দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ এখন সাপ্তাহিক বজাৰত যিহেতু মই আছোঁ। আৰু এই সাপ্তাহিক বজাৰত যিহেতু থলুৱা যি সামগ্ৰী যি কৃষকে লৈ আহে নিজৰ খেতিপথাৰ, আৰু তাৰপিছত তেওঁলোকে এনেদৰে যিহেতু বিক্ৰী কৰে, কিন্তু আজি আমি তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ আহিছোঁ। যিহেতু বানপানী ইতিমধ্যে ৰাজ্যৰ চৌপাশে তছনছ কৰিছে, যাৰ বাবে দেখা গৈছে কৃষকৰ খেতিপথাৰ ইতিমধ্যে তছনছ কৰি শেষ কৰিছে। আমি বাৰম্বাৰকৈ বাতৰি দেখুৱাই আছিলোঁ বানপানীৰ সময়ছোৱাত, যে কেনেদৰে কৃষকসকলৰ মাজত হাহাকাৰ সৃষ্টি হৈছে, খেতিপথাৰ কেনেদৰে নষ্ট কৰাৰ যি দৃশ্য আমি সেয়া দেখুৱাইছোঁ। আৰু সেয়া হৈ চাই আচলতে সকলোৱে অনুমান কৰিব পাৰিব যে আচলতে সকলোৰে মাজত কেনেকুৱা হাহাকাৰ। এফালে মূল্য বৃদ্ধি আৰু আনটোফালে যিহেতু কৃষকে যি উচিত মূল্য আচলতে পাব লাগে, সেই উচিত মূল্য তেওঁলোকে পোৱা নাই বুলি ইতিমধ্যে জানিব পৰা গৈছে। কিন্তু কিয় আমি জানিবলৈ আহি বজাৰ উপস্থিত হৈছোঁহি, আৰু এইখিনি মুহূৰ্তত মই ইয়ালৈকে আহিছোঁ, আৰু এখন বিপণীত মই উপস্থিত আছোঁ। দাদা, অকণমান আপোনাৰ পৰাই জানিব বিচাৰিম, ক'ৰ পৰা আহিছে? আমি কাকোপথাৰ পৰা আহিছোঁ, আজি কি কি চব্জি লৈ আহিছে? আজি নেমু লৈ আহিলোঁ, এই বেঙেনা অলপ, জলকীয়া, এই কচ কাচকল, ৰঙালাও, ভেন্দি অলপ, ভাতকেৰেলা অলপ, তেনেকৈ লৈ আহিলোঁ। যিহেতু বানপানীয়ে ইতিমধ্যে সকলো শেষ কৰিছে, তাৰ মাজতো আপোনালোকে নিজৰ বাৰীৰ যি চব্জি শাক পাচলি আছে আপোনালোকে তেওঁলোকে যিটো দৈনন্দিন জীৱন আপোনালোকে তেনেকৈয়ে চলে, আৰু এখন সাপ্তাহিক বজাৰত সদায় আহে, উচিত মূল্য পাইছে নে নাই সেইখিনি জানিব বিচাৰে। উচিত মূল্য যেনেকৈ যিমানটো পাব লাগে সিমানটো পোৱা নাই। এতিয়া নেমু আনৰ যেনেকৈ পাব লাগে তেনেকৈ পোৱা নাই, হ'লেও বিকিছে নেমু। আমি এতিয়া 5টাত 10 টকা বিকি আছোঁ, তাকে ৰাইজে ক'ৰবাত 6টাও খোজে, উপায় নাই, দিবলগীয়া হয়। পানী ইমান বুকু, এবুকু পানীত, এডিঙি পানীত আমি নেমু উলিয়াই আনো, ইমান কষ্ট কৰি চাইকেলত ঠেলি লৈ আহোঁ, কেতিয়াবা নাৱত উঠাওঁ, ইমান এনেকেই কষ্ট কৰি বস্তু ওলাই আনি আৰু এতিয়া বজাৰত দিনটো হাজিৰা ঘৰটো চলিবৰ কাৰণে ওলাইছোঁ আৰু। মূল্যবৃদ্ধি সবফালে হৈছে, হ'লেও এতিয়া উপায় নাই, আমাৰ চলিবৰ কাৰণেতো কিবা এটা সুবিধা কৰিব লাগিব, সেইকাৰণে কষ্ট মষ্ট কৰি এই পানীৰ পৰা এনেকৈ আনি বস্তুখিনি বজাৰত যেনে তেনে বিকিছোঁ আৰু। এই মই ইয়াকে কৈ আৰু হয় নিশ্চয়কৈ আমি, আৰু যিহেতু কৃষক আছে, মই তেওঁলোকৰ পৰাই যিটো যি থলুৱা কৃষকসকল নিজৰ যি সামগ্ৰী তেওঁলোকে বিভিন্ন ধৰণৰ বিভিন্ন ঠাইৰ পৰা আহিছে তিনিচুকীয়া জিলাত, শদিয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন ঠাইৰ পৰা আহিছে, কাকোপথাৰ হওক, দিৰাকৰ পৰাই হওক, কিন্তু আমি দেখুৱাইছোঁ এই পৰিৱেশ আচলতে কেনেধৰণৰ যি মূল্য বৃদ্ধি হৈছে, লগতে যে কৃষকে যে উচিত মূল্য পোৱা নাই সেয়া প্ৰতিচ্ছবি আমি দেখুৱাইছোঁ। দাদা, অকণমান আগলৈ আহিব, আপুনি ক'ৰ পৰা? মই দিৰাক সৰু মেছে। আজি কচু আৰু নেমুৱে আনিছে। জানিব বিচাৰিম, যিটো বানপানীয়ে ইতিমধ্যে সকলো তছনছ কৰিছে, শেষ কৰিছে, তাৰ মাজতো আপোনালোকে যিটো বাৰীৰ পৰা যিখিনি বস্তু আপোনালোকে পাৰে উলিয়াই আনিছে, উচিত মূল্য পাইছে নে নাই, যিটো মূল্য আপোনালোকে পাব লাগে আচলতে বজাৰত? আমি প্ৰকৃততে উচিত মূল্য এতিয়ালৈকে পোৱা নাই, যিমানটো পৰিমাণে পাব লাগে। আমাৰ যেনেকুৱা ধৰণৰ কষ্ট হয়, আমি গোটেই ৰাতি বস্তু আমি উলিয়াই আনিবলগীয়া হয়, আধা ঘণ্টা আমি হ'বলৈ নাপাওঁ, কিন্তু তেনেকুৱা ফলতো আমি বস্তুখিনি উলিয়াই আনি যিটো মূল্য পাব লাগে সেই মূল্যটো আমি এতিয়ালৈকে পোৱা নাই। আৰু কাষ্টমাৰবিলাকেও কি কৰে, আমাৰ যিটো উচিত মূল্য তাতোতকৈ মানে আধা অংশ কম কৰি ল'ব বিচাৰে, গতিকে আমি কেতিয়াবা হতাশাত ভুগিবলগীয়া হয়, কেতিয়াবা কামটো নকৰোঁ নেকি তেনেকুৱা ধৰণৰ পৰিস্থিতিও হয়। যিদিনাখন বানপানী হৈছিলে সিফালে, আমি তেতিয়া প্ৰায় একঁকাল পানীত আমি বস্তু উলিয়াই আনিবলগীয়া হৈছে, আৰু যোৱাকালিও আমি কি কৰিছোঁ, ট্ৰেক্টৰত উলিয়াই আনিছোঁ, গতিকে তেনেকুৱা ধৰণৰ পৰিস্থিতি হোৱাৰ পৰা আমাৰ যথেষ্ট খৰচাও হৈছে। এইবিলাক ফটো আছে, আমি ট্ৰেক্টৰত বস্তু উলিয়াবলগীয়া হৈছে, কেমেৰা পাৰ্চনক দেখুৱাবলৈ যত্ন কৰিছোঁ, যিটো মূলত আছে। আপোনাৰ আৰু এবাৰ ফটোখন যদি দেখাব বিচাৰে, তেওঁলোকে যিহেতু নিজে আচলতে লৈ আহে, কিন্তু ট্ৰেক্টৰত উঠাই তেওঁলোকে এনেদৰে শাক পাচলিসমূহ লৈ আহিছে, লৈ অহাৰ যত্ন কৰিছে। আৰু যিটো জানিব বিচাৰিম, যিটো মূল্য বৃদ্ধি হৈছে, যথেষ্টখিনি মূল্য বৃদ্ধিও হৈছে, আৰু আপোনালোকৰ যিটো দৈনন্দিন এনেকৈ এই আপোনালোকে যিটো বজাৰ কৰি আপোনালোকে যিটো বিক্ৰী কৰে সেই মূল্যৰে আপোনালোকে ঘৰখন চলাবলগীয়া হয়, এতিয়া কিমান অসুবিধাৰ সন্মুখীন হৈছে সেই ক্ষেত্ৰত? যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে, কি কেতিয়াবা আমাৰ এনেকুৱাও হয়, আমি গোটেই দিনভৰ ইয়াত বহি থাকি
ঘৰলৈ কেতিয়াবা বিস্কুটটা লৈ যাবলৈ আমাৰ পইচা নোযোৰে, তেনেকুৱা ধৰণৰ পৰিস্থিতিও হৈছে। আমি লাভৰ কথা ক'বলৈ নাযাওঁ, বিশেষকৈ আমাৰ যিটো প্ৰাপ্য তাত থাকি আমাৰ লোকচানৰ সন্মুখীনো হ'বলগীয়া হৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ ক'ৰ পৰা আহিছে? মই কাকোপথাৰ দিয়াক থপাবাৰীৰ পৰা আহিছোঁ। বানপানী ইতিমধ্যে সকলো শেষ কৰিছে, কিন্তু তাৰ মাজতো আপোনালোকে যে সাপ্তাহিক বজাৰত প্ৰতিদিনে এনেদৰে আহে, আৰু কেনে উচিত মূল্য পাইছে নে নাই? আপোনালোকে যি সামগ্ৰীখিনি লৈ আহিছে তাৰে উচিত মূল্য আপোনালোকে পায় নে নাপায়? আমি যিমানটো উচিত মূল্য পাব লাগে সিমানটো আমি নাপাওঁ, কাৰণ কেলে আমাৰ টোপনি ক্ষতি হৈ যায়, আকৌ তাৰপৰা মাল উলিয়াওঁতে 2-3 দিন আমাৰ টাইম লাগি যায়, ইমান দূৰ পৰা হয়, গাড়ী খৰচাও আছে ধৰি লওক। তথাপিতো আমি ইয়াত যিমানটো মূল্য পাব লাগে সিমানটো পোৱা নাযায় মানে। হয়, মূল্যবৃদ্ধি হোৱা স্বত্তেও আমাৰ যিমানটো ধৰি লওক পাব লাগে সিমানো ধৰি লওক আধাটো আমি নাপাওঁ মানে, তেনেকুৱা আমি হেৰিয়ত আমি ভুগিব লগা হৈছে হেৰিয়ত। নিশ্চয়কৈ এয়া দেখুৱাইছোঁ বিভিন্ন ঠাইৰ পৰা, তিনিচুকীয়াত যিহেতু সাপ্তাহিক বজাৰৰ পৰিৱেশ মই মোৰ সঠিকটো আকৌ দেখুৱাইছে, মই যিটো ইফাললৈ যাবলৈ যত্ন কৰিছোঁ আৰু যিহেতু সাপ্তাহিক বজাৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ, যিটো তিনিচুকীয়াত এখন দীঘলীয়া বজাৰ, এই দেওবৰীয়া বজাৰ নাম কৰা বজাৰ, আৰু এই বজাৰত যিহেতু বিভিন্ন ঠাইৰ পৰা সকলোৱে আহে আৰু এইখিনি মুহূৰ্ত দেখা পোৱা গৈছে, গ্ৰাহকো যথেষ্টখিনি ভিৰ পৰিলক্ষিত হৈছে। আমি গ্ৰাহকৰ পৰা জানিব বিচাৰিম, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, বজাৰৰ দাম কেনেকুৱা পাইছে যিটো চব্জি আজি দেওবাৰ বুলি চব্জি লেনে কে লাই হে তো প্রাইস কেসা হে মতলব জাদা হে কম হে আভি তো মিডিয়াম হে মিডিয়াম হ্যাঁ আভি তো মিডিয়াম ঠিক আছে দেখুৱাইছোঁ। আৰু যিটো গ্ৰাহক আছে মই তেওঁলোকৰ পৰাই কিছু কথা জানিবলৈ যত্ন কৰিম এই মুহূৰ্তত, যিহেতু সকলোৱে আহিছে। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা যিহেতু আমি দেখুৱাইছোঁ আৰু যিহেতু ভৰ্তি হয় ইয়াতে পুৱাৰ ভাগৰ পৰা যদি এই দৃশ্য আমি দেখুৱাইছোঁ, এফালৰ পৰা আমি দেখুৱাই গৈছোঁ কেনেধৰণৰ আচলতে পৰিৱেশ, বহুতে হয়তো কেমেৰাৰ সন্মুখত ক'বলৈ আচলতে কিছু লাজ অনুভৱ কৰে, তথাপিও আমি দেখুৱাইছোঁ এই পৰিৱেশ। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা চব্জিৰ দাম পাইছে? দামটো বেছিয়ে বেলেগ দিনৰ পৰা, যিহেতু দেওবাৰে সকলোৱে এসাঁজ খাব ঘৰত, তাৰ বাবে এতিয়া পুৱাৰ ভাগৰ পৰাই বৰষুণৰ কাৰণে হৈছে, সেইকাৰণে বৰষুণৰ কাৰণে দামটো বেছি হৈছে। সকলো উপায়হীন হৈ পৰিছে এইখিনি মুহূৰ্তত, আমি দেখুৱাইছোঁ বিশেষকৈ পৰিৱেশ তিনিচুকীয়াৰ দেওবৰীয়া সাপ্তাহিক বজাৰ। বাইদেউ আপুনি ক'ৰ পৰা আহিছে? ডায়েন বজাৰৰ পৰা। কেনেকুৱা আপোনালোকে উচিত মূল্য পাইছেনে নাই যে শাক পাচলি যে লৈ আহিছে? যথেষ্টখিনি কষ্টৰ সন্মুখীন হয় পুৱাৰ ভাগৰ পৰাই, বৰষুণৰ বতৰ তিনিচুকীয়াত লৈ আহিব লাগে, উচিত মূল্য দামটো পাইছেনে নাই? অলপ চলপ থাকে আৰু, অলপ চলপ ফাইদা থাকে মানে। এয়া দেখুৱাইছোঁ এখন বৃহৎ সাপ্তাহিক বজাৰ এই মুহূৰ্তত, যিহেতু তিনিচুকীয়াৰ আমি পৰিৱেশ দেখুৱাইছোঁ, আৰু এয়া হৈছে থলুৱা কৃষক যি নিজৰ কষ্টৰে নিজৰ ঘৰখনৰ পৰা যি বাৰীৰ পৰা আচলতে তেওঁলোকে এনেদৰে শাক পাচলি যি কৰিছিলে, বানপানী যদি ইতিমধ্যে সকলো তছনছ কৰিছে, কিন্তু তাৰ মাজতো তেওঁলোকে এনেদৰে নিজৰ ঘৰখনৰ পৰা আজি যি শাক পাচলি আছে তেওঁ লৈ আহে। কিন্তু প্ৰতিজন কৃষকে একেটা কথাই কৈছে যে তেওঁলোকে উচিত মূল্য এই মুহূৰ্তত পোৱা নাই, যি আমি News18ৰ ফালৰ পৰা আহি আজি সাপ্তাহিক বজাৰ যিটো খবৰসমূহ লোৱা হৈছে, বিভিন্ন প্ৰান্তত আমাৰ সাংবাদিকসকল গৈছে, আমি তিনিচুকীয়াৰ পৰিৱেশ দেখুৱাইছোঁ, এইখন বৃহৎ এখন সাপ্তাহিক বজাৰ যি দেওবাৰ হ'লে ভিৰ হৈ পৰে, কিন্তু এইখন বজাৰত ইতিমধ্যে জানিব পৰা গৈছে যে কোনো এজন কৃষকে আচলতে যি হাৰে মূল্য উচিত মূল্য পাব লাগে, যি তেওঁলোকে বানপানীৰ বাবে যিহেতু ইতিমধ্যে সকলো খেতিপথাৰ নষ্ট হৈ গৈছে, আহিবৰ কাৰণে তেওঁলোকৰ যথেষ্টখিনি যিটো গাড়ীৰ ভাড়াৰ প্ৰয়োজন হয়, সকলো যদি মিলাই আমি চাবলৈ যাওঁ তেওঁলোকে উচিত মূল্য কিন্তু পোৱা নাই বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে। আমি News18ৰ ফালৰ পৰা আহি আজি তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ যত্ন কৰিলোঁ তিনিচুকীয়াৰ এইখন বিশেষ সাপ্তাহিক বজাৰৰ পৰা।